পিছত ৰিয়া আৰু দিবছে সাবো পাৰিব যাম বুলি ভাবিলো আইতা উপর বসলো দোকান বন্ধ আছে বাই বাই ঠিক আছে ভাল নে বেয়া না জানো ফার্স্ট টাইম ফাইনালি ঘৰ আহি পালো কি খবর সকলরে আখা কৰো সকল ভালে কুকলে আছে আমাৰো ভাল আৰু মোৰ নতুন এটা ব্লগলে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি হৈছে আমাৰ খুনসাত মানে হেখৰ দিন আজি আমি তে যাব কাৰণে উলাইছো এতিয়া প্ৰায় 9টা বাজিছে আৰু আমি সব বেগ সেগ গাড়ীৰ ওপৰ ৰাতিপুৱাৰ পৰা উঠাই মেলি হেক হৈছে আৰু ৰেডি হলো আৰু যাব কাৰণে বেয়াও লাগিছে অকণমান আমি এবাৰ আসলে একেবাৰে যাব উলাইছো মাৰ চাকৰি হেক হল তেওঁ অবসৰ ললে সেইটো কাৰণে মানে আমি মাক লবলৈহে আহিছিলো ইয়াত তো হেয়া মাকো মানে এতিয়া লৈ যাওঁতে অকণমান বেয়াও লাগিছে তেওঁ মানে বহুত দুখ কৰি আছে যোৱা কালিৰ পৰা আৰু দুখটো কৰিবই কাৰণ মানে গোটেই চাকৰি জীৱনটো তেওঁ গোটেই মানে আধা জীৱনটো তেওঁ ইয়াতে পাৰ কৰিছে আৰু সেইটো কাৰণে মানে বহুত দুখ লাগি আছে সবৰে এতিয়া ঘৰ চৰ বস্তুবিলাকো প্ৰায় ইয়াতে সবকে দি দিয়া হ'ল আৰু আমিও সেইকাৰণে মানে ভাবিলোঁ তেওঁক এইটো সময়ত নিজৰ মানুহখিনিৰ লগত থাকিলে অকণমান ভাল লাগিব সেইকাৰণে আমি আচলতে দিবছৰ স্কুল ক্ষতি কৰি হ'লেও মানে এসপ্তাহ দুসপ্তাহমান যিমান দিন লাগে আৰু তেওঁ কামখিনি হ'বলৈ তো তেনেকৈ মানে একেবাৰে লগতে লৈ যাম বুলিয়ে আমি আহিছিলোঁ তো সেয়াই আজি এতিয়া শেষ দিন আৰু আমাৰ ইয়াত মাৰ বিশেষকৈ তো এতিয়া আহিলেও মানে আমি আলহী নিচিনাকৈ অহা হ'ব আৰু মাও মানে ইয়াতে আমাৰ ৰিলেটিভছো মানে ইয়াতে বহুত নিজৰ মানুহো আছে নিজৰ মানুহ কি আৰু ইয়াত থাকোঁতে থাকোঁতে বহুত নিজৰ নিচিনা লগা তেনেকুৱা বহুত আপোন মানুহ আছে তো আহা যাবৰ কাৰণে ৰেডি হৈছোঁ ভাবিলোঁ ব্লগ এটা ষ্টাৰ্ট কৰোঁ আৰু আপোনালোককো লগত লৈ লওঁ আজি আমি আজি বেলেগ এটা লং হৈ যাম আমি তো সেয়াই এতিয়া পূৰা যোৱা কাৰণে ওচৰৰ মানুহবোৰ অহা যোৱা কৰিছে মাক মাত লগাবলৈ ইমান দিন লগত থাকা এতিয়া যাবগৈ বুলি ৰাতিপুৱাৰ পৰা সেইবোৰে চলি আছে ঘৰত আৰু ঘৰটো পূৰা খালী কৰি দিলোঁ সেইকাৰণে ভাবিলোঁ ঘৰটো অকণমান আপোনালোকক দেখুৱাই দিওঁ কেনেকুৱা ঘৰটো মা আছিলে কোৱাৰ্টাৰটো তো সেয়াই তো চাই যাব ভিডিঅ'টো যোৱাৰ আগতে ঘৰটো এবাৰ সম্পূৰ্ণকৈ ভিডিঅ' এটা কৰি থওঁ বুলি ভাবিলোঁ পিছত ৰিয়া আৰু দিবছে চাব পাৰিব যে আইতাকে ইয়াতে থাকি চাকৰি কৰিছিলে এইটো ঘৰতে আৰু ককাকো ইয়াতে থাকি পেলাই ইয়াতে ঢুকোৱা আচলতে মোৰ শহুৰ দেউতাও তো সেইকাৰণে ভাবিলোঁ ঘৰখন ভালদৰে এবাৰ যাবৰ সময়ত ভিডিঅ' কৰি থওঁ পিছত আমি চবেই চাব পাৰিম আৰু এতিয়াতো ঘৰটো সম্পূৰ্ণ খালী হৈ গ'ল বস্তু চস্তুবোৰ চব খেলি মেলি হৈ আছে এতিয়া য'তে ত'তে কিবাকিবি পৰি আছে আৰু আমি যিখিনি নিবলগীয়া আছিলে সেইখিনিতো গাড়ীত উঠালোৱেই আৰু ইয়াৰ চিনিয়া দিদি আৰু অৰুণা বাইদেউ আহিছে মাক মাত লগাবৰ কাৰণে ঘৰটো এতিয়া একেবাৰে পুৰণা হৈ গ'ল কিন্তু আমি যেতিয়া আছিলোঁ তেতিয়া বহুত নতুন আছিলে একেবাৰে চিকচিকীয়া আছিলে ঘৰটো তেতিয়া যদিও কাঠৰ বহুত ধুনীয়া আছিলে তেতিয়া কিন্তু এতিয়া বহুত বছৰো হ'ল পুৰণা হৈ গ'ল ঘৰখন আৰু মাও মানে অলপ বয়স হৈছে এতিয়া ইমান ঠিক ঠাক কৰি থাকিবলৈ নোৱাৰে আৰু এই চালিখন আমি নিজে বনাই লোৱা আছিলে আৰু এয়া লক্ষী আণ্টিও আহিলে কেতিয়াবা কেতিয়াবা আহিলে এতিয়া আপোনাৰ ঘৰতে আৰু দেই কৈ থলো ধুনীয়াকে আমি আহি থাকিমহি আৰু খুনচা ফুৰিব আহিলে আপোনাকে আমনি কৰিম আৰু এতিয়া আমাৰতো ঘৰ দুৱাৰ এতিয়া দিলোৱে এৰি এইফালে আমাৰ ইয়াত ডবা সব ক্লিয়াৰ হৈ গ'ল এতিয়া অকল যাব লাগে যাব লাগে মোৰ মানে দোকান এখনত চাই আহিছিলো সেইদিনা গালে এখন তাৰপিছত গালে এখন মানে ল'ম বুলি ভাবিলো এতিয়া ওপৰত গৈছিলো দোকান বন্ধ আছে আৰু এতিয়া 10টা বাজিছে আৰু ইয়াত ফাইনেলি আমি যাব ল'লো আৰু খুনচাৰ পৰা বাই বাই খুনচা আকৌ কেতিয়া অহা হ'ব ঠিক নাই আহিলেও এতিয়া ফুৰিবলৈ অহা নিচিনাকৈয়ে অহা হ'ব নিজৰ এখন নিৰ্দিষ্ট ঘৰলৈ থাকিবলৈ অহা নিচিনাকৈতো অহা নহয় আৰু ইয়াৰ খৰাহি ডলা পাচি মুঠতে গোটেই যি যি বস্তু এৰিব নোৱাৰোঁ চব লৈ আহিছোঁ এইখন চাওক যিহেতু আমি এবাৰ লং ডিং হৈ পেলাই আহিছোঁ আৰু কালি আণ্টিক কৈছিলোঁ মই আমি লং ডিং হৈ পেলাই যাম বুলি আৰু আংকল আৰু আণ্টিয়ে দুইজনে ৰাস্তাতে ৰখি আছে আমাৰ কাৰণে যোৱাৰ সময়ত এবাৰ চাম বুলি মানে বিশেষকৈ মাক আৰু মাক আৰু কেতিয়া লগ পাব ঠিক নাই মা এবাৰ একেবাৰে আহিছে সেইকাৰণে মাক লগ পাম বুলি দুইজনে ৰাস্তাতে ৰখি আছে আৰু আমাৰ কাৰণে বাৰীৰ পৰা তেওঁ ৰঙালাও কিবাকিবি চব্জি দি পঠাইছে
আমি লং ডিং পাই গলো আর রাস্তাটো মানে ইমানেই টার্নিং রাস্তাটো বড় বহুত ভাল কিন্তু ইমানেই টার্নিং মানে মোৰ সুৰ ঘূৰাই গলগে মোৰ ইমান অবস্থা বেয়া হৈ আহিছে একেবাৰে মানে ইমানেই বেছি টার্নিং এনে কিন্তু রাস্তা বহুত ভাল আর একদম শিলংৰ নিচিনা লাগে মানে রাস্তাটো গৈ থাকিলে কিন্তু ইমানেই টার্নিং বাপরে আর আমি আহি পালো কানুবাড়ি আৰু প্ৰায় আঢ়ৈটামান বাজিছে আৰু ইমানেই বেছি ভোক লাগিছে নহয় ৰাতিপুৱা আমি চাহৰ লগত এনেই লাইটকৈ ব্ৰেকফাষ্ট কৰি অহা সবৰে একদম ভোকৰ অৱস্থা বেয়া হৈ গৈছে সেইকাৰণে এইখন কি নাম আছিলে জানো ধাবাখনৰ কিবা দৈয়াং ধাবা আৰু ভালনে বেয়া নাজানো এইবাৰ ফাৰ্ষ্ট টাইম এইফালেও আমি ফাৰ্ষ্ট টাইমে আহিছোঁ তো ইয়াতে সোমালো খাওঁ বুলি ধেমাজি পাই গলো হি রাইজ পুরা এসপ্তাহর পিছত অবস্থা বেয়া হয়েছে ভালো লাগছে রে আজি কেউ ঘর পাবলে বাকি ফাইনালি ঘর আহি পালো হি রাইজ 4:15 হয়েছে পুরা এসপ্তাহ মত এতিয়া অকনমান ফ্রেশ ফ্রেশ হয়ে লো কেনকা লাগছে দিবস এসপ্তাহর পিছত ঘর আহি আপোনালোকক কোৱাই নাই নহয় রিয়া মানে ঘপককে যাবলগীয়া হল তো রিয়া গলগে গুৱাহাটীলে আমাৰ গাড়ির ভিতর ইমানখিনি বস্তু সোমাইছে দেই বেগ বাসন বর্তন মুঠতে সবফালে বেগ বেগ একদম আৰু এয়া সিনিয়া দিদিহঁতৰ বাগানৰ কমলা এইকেইটাই বাচিছেগে আৰু আর রাস্তাত পুরো আমি খাই আহিলোঁ আৰু এইফালে দাদা আহি পাই গলি দুবাগ লৈ যাব কাৰণে আৰু তেওঁ পুৰা গাহৰিৰ লগত লাই শাক ঘৰৰ লাই দি গাহৰি মাংস ইয়াত বনাই মেলি লৈ আনিছে এতিয়া ফ্ৰেছ ফ্ৰেছ হৈ আমি মুঠতে খাবহে লাগে আৰু এফালে ইয়াত যাব ওলালে দেই মানুহজনী এসপ্তাহ বনাইছে বোলে একদম তুফান আহি পাই গ'ল অৰুণাচলত হেৰালে বুলি ভাবিছিলে বাই বাই।